চলি আছিল বিয়া। দৰা গুৱাহাটীৰ, কইনা বাইহাটাৰ। আলহী আয়তীয়ে উদুলি মুদুলি হৈছিল বিবাহথলী। কিন্তু ঘটিল এটা আজব ঘটনা। বিবাহথলীত উপস্থিত হল নমতা আলহী। আৰক্ষীৰ সৈতে বিবাহথলীত ওলালহি দৰাৰ পত্নী। কেৱল সেয়াই নহয়, আৰক্ষীৰ সৈতে অহা পত্নী বিবাহস্থলীত উপস্থিত হোৱাৰ উমান পাই দৰাৰ সাজসলি সাধাৰণ পোছাক পিন্ধি কইনাঘৰৰ পিছদুৱাৰেদি পলাল দৰা। ঘটনাৰ সন্দৰ্ভত দাখিল কৰা এজাহাৰৰ ভিত্তিত গুৱাহাটীৰ হাতীগাঁৱৰ খিজুবাৰীৰ নিবাসী মফিজুদ্দিন ৰহমানৰ পুত্ৰ জেচিমুদ্দিন আহমেদৰ সৈতে উজনি অসমৰ এগৰাকী যুৱতীৰ প্ৰথমে চিনাকি আৰু পিছলৈ দুয়োৰে চিনাকিয়ে লৈছিল প্ৰেমৰ সম্পৰ্ক। বিগত 2018 চনৰ পৰাই সম্পৰ্ক ৰক্ষা কৰি অহা জেচিমুদ্দিন আৰু যুৱতীগৰাকীয়ে বিগত 2020 চনৰ 15 জুনত এখন বৈবাহিক চুক্তিত স্বাক্ষৰ কৰি যুগ্ম জীৱনৰ পাতনি মেলিছিল। কিন্তু যোৱা এমাহ ধৰি স্বামী জেচিমুদ্দিনে হঠাৎ পত্নীৰ সৈতে যোগাযোগ বিচ্ছিন্ন কৰিছিল। আৰু এই বিবাহথলীখনত ওলাল উৰহি গছৰ উৰ, কিয়নো উজনি অসমৰ যুৱতীগৰাকীক কেতিয়াও সমৰ্থন কৰা নাছিল জেচিমুদ্দিনৰ পৰিয়ালে। আৰু সেই জেচিমুদ্দিনৰ পৰিয়ালে মিলি জেচিমুদ্দিনৰ পুনৰ বিবাহ কৰাইছিল। ইফালে জেচিমুদ্দিনৰ প্ৰথমা পত্নীয়ে বিবাহৰ আগদিনা অৱগত হৈছিল এই সমগ্ৰ ঘটনাক লৈ। মানে কি আপোনাক বিয়া কৰাম বুলি কৈছিল নেকি? মোকো বিয়া কৰাম বুলি অলৰেডি গোটেইখিনি মানে হাজবেণ্ড ৱাইফ টাইপত থাকি এগ্ৰিমেণ্ট কৰি চব চেল্ফ মানে কনভাইট চব কৰিছিলে মোক। কৰি পেলাই আজি 7 দিন ধৰি পলাই পেলাই ইয়াত এতিয়া বাইহাটা চাৰিঠি বিয়া কাটিছে জানেনে? মই আজি কালি সন্ধিয়া গম পাওঁ। তাৰ নামটো কি বুলি কৈছে আপোনাৰ? ফাৰ্ষ্টত কৈছিলে বিকি শইকীয়া, এতিয়া গম মানে তাৰপিছত মই গম পালোঁ জেচিমুদ্দিন আহমেদ, বাপেকৰ নাম হৈছে মফিজুৰ ৰহমান। হিন্দু ছোৱালীক মুছলিম বনাই মোক চেল্ফ কনভাৰ্ট কৰাইছে, মজবুৰি কৰি ব্লেকমেইল কৰিয়ে থাকে, মোক বহুত বস্তু বাহানি বহুত লৈছে। তাৰ হাতত এতিয়া মই সোণৰ আঙুঠি চৰি খাৰু চেইন কেমেৰা এটিএম পৰ্যন্ত তাৰ তাত আছে এতিয়া। আৰু খবৰ পায়ে বিবাহৰ দিনা ওলাইছিল হি বিবাহথলী, লগত আৰক্ষী। জেচিমুদ্দিনৰ পত্নীয়ে বাইহাটা চাৰিআলি থানাত আৰক্ষীক প্ৰয়োজনীয় নথি পত্ৰ প্ৰদান কৰাত আৰক্ষী তৎপৰ হৈছিল বিবাহখনক লৈ। কিন্তু আৰক্ষীৰ সৈতে জেচিমুদ্দিনৰ পত্নী বিবাহস্থলীত উপস্থিত হোৱা বুলি অৱগত হৈ দৰাৰ সাজ এৰি সাধাৰণ পোছাকেৰে পিছদুৱাৰেদি পলায়ন কৰিলে এইগৰাকী জেচিমুদ্দিনে। ইমানৰ পাছতো দৰাৰ পৰিয়ালৰ লোকে ন কইনাক দৰাৰ গৃহলৈ লৈ গ'ল। আনহাতে জেচিমুদ্দিনৰ বিৰুদ্ধে পূৰ্বৰ পত্নীৰ এজাহাৰৰ ভিত্তিত বাইহাটা আৰক্ষী চকীত গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ হ'ল। কিন্তু এতিয়া প্ৰশ্ন হয়, এইদৰে প্ৰথমা পত্নী থকাৰ পাছত পৰিয়ালৰ লোকে বিবাহৰ আয়োজন কৰাৰ পাছত কি পদক্ষেপ গ্ৰহণ কৰিব আৰক্ষীয়ে? অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ।